এনখন চলাই দিওঁ নেকি অলপ সোনকালে আকৌ সেইটো মাৰিব লাগিব সেইটো অঁ ঠিক আছে ঠিক আছে হ'ব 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 এতিয়া এইখিনি মাৰিবা নেকি অঁ ঠিক আছে এতিয়া সেইখিনি মাৰিলে এইবোৰ চাফা কৰিব নালাগে মই কৰিম তোমাৰ তোমাৰ কামটো সোনকালে হৈ যাওক এতিয়া এইখিনি কৰিবা নেকি হয় নহয় টেবুলখন এনেই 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 লৈ যাওঁ মই দাঙি দিম এতিয়া হৈ গ'ল ন অঁ অঁ ঠিক আছে ঠিক আছে অঁ ঠিক আছে ঠিক আছে চাবা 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 এতিয়া পৰি যাব হৈ যাব মই এইখিনি কৰিমেই মই মোৰ মতে কৰিব লাগিব নে চা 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 ৰ'বা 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 চাৰ ইফালে আহিছোঁ আজিলে কাম হ'ল নহয় নাৰায়ণ কোৱাইদেউ ঠিক আছে বহুত ধন্যবাদ নমস্কাৰ দাদিয়ক হয় থেংক ইউ দেই